নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকাশ এডুকেশ্যন চেনেলত সকলোকে আকৌ পুনৰ স্বাগতম জনাইছোঁ আজি এইটো ভিডিঅ'তে আলোচনা কৰিম অসম জাতীয় বিদ্যালয়ৰ হিন্দীৰ পাৰ্ট নং ঊনৈছ মু যে কোচ চাইয়ে ইয়াৰ আজি প্ৰশ্নটোৰখিনি গোটেইখিনি আজি আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক প্ৰথমতে এক নম্বৰত কৈছে যে কৃষ্ণে কহা ইয়াৰে ক নম্বৰ প্ৰশ্নটো দিয়া আছে যে আমাৰ লেয় ৰূপেয়া অকৰ মিঠাই খাল ইয়াৰ উত্তৰটো লিখিম যে কিষাণ নে কঁহা এনেকৈ লিখিলে হৈ যাব তাৰপিছত খ নমৰ প্ৰশ্নটো কৈছে যিয়াৰ পিছতো যে মেৰে পাছ বিয়াত কা চুমাই নেহি হাই ইয়াৰ উত্তৰটো লিখিম যে লাৰ্কে নে কঁহা এনেকৈ লিখিলে হৈ যাব তাৰপিছত ঘ নমৰ প্ৰশ্নটো কৈছে যিয়াৰ পিছতো যে ল পঢ়ালে তুম থৰা চাহ পি ল ইয়াৰ উত্তৰটো লিখিব লাগিব যে বীৰবল নে কঁহা খ নমৰ প্ৰশ্নটো কৈছে যে মে তই ৰূপীয়া পেচা নেহি লেটা ইয়াৰ উত্তৰটো লিখিব লাগিব যে লাৰ্কেনে কহা এনেকৈ লিখিলে হৈ যাব তাৰপিছত দুই নম্বৰ প্ৰশ্নখিনি কৈছে যে উত্তৰ লিখ ইয়াৰ ক নম্বৰ প্ৰশ্নটো দিয়া আছে যে আমাৰ কিষাণ দিল্লী কিয় গৈয়ে থে ইয়াৰ উত্তৰটো লিখিব লাগিব যে এনেকৈ যে কিষাণ ইষ্ঠে চুলঝে কে লিয়ে দিল্লী গয়ে থে এনেকৈ লিখিলে হৈ যাব তাৰপিছত ক নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছতো যে লাৰ্কেনে কিষাণ ক দেহ কৰ কেয়া চচা ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে লাৰ্কে নে কিষাণ ক দেহ কৰ ছচা কি য়হ কিষাণ গৰ হাই ইজে মজা ছখানা ছাহিয়ে এনেকে লিখিলে হৈ যাব তাৰপিছত গণপ্ৰৱনটো কৈছে ইয়াৰ পিছতো যে বীৰবল নে লাৰ্কে ক কিচ তৰহ চে ফাচায় ইয়াৰ উত্তৰটো লিখিব লাগিব যে বীৰবল নে লাৰ্কে ক দূত মে কোচ ডালকৰ ফচাই বাহিখিনি লিখিলে তিনি নম্বৰ প্ৰশ্নখিনি কৈছে ইয়াৰ পিছতো যে মু যে কোচ চাহীয়ে কাহিনী কল হিন্দী মিখ ইয়াৰ এনেকে যে আপাচী চ লেকৰ দ কিষাণ দিল্লী বীৰবল কে পাছ জানে কেৰছে নিকলা দিল্লী পহ কৰ লাৰ্কেছে পুচা ভাই जरा बीरबल मोन्तनी का खर बतला दो लड़के खेल रहे थे उन्होंने कहा देखते नहीं हम खेल रहे हैं मेरे पास समय नहीं है एक किशन ने कहा अरे भैया सोलो चलो हम भी तुम्हें कुछ दे दी देंगे जरा बीरबॉल का मुकान तो बतला दो लड़के ने मन से চচা কিছান গৰ হাইছ মজা চখানা হাইহনে কা কি তুমে কুচ দৈ ভি আছ ইনে কুচ লেকৰ চৰূা নহ নাচ নচাংগা লকে কা চল পতুত মুঠে কুছটো জৰুৰহি দে না পঢ়েগা দূচাৰে কিছানে পহলে বীৰবল কা নাম মকান বতল ফা চলা খৰা বোলা ল' বীৰবল কা খ আগ অব মু দে দো কিছান ড আনে দেনা চাহা এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে যাৰ পিছত চাৰি নম্বৰখিনি উত্তৰ দ ইয়াৰে কৰ নম্বৰ প্ৰশ্নটো দি আছে যে বীৰবল বহুত চতুৰ্থে পঠিন কাহানীকে কিচ কিচ বাক্য চে ইস্কা পাট চল্টা হাই লিখ ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে এক কটৰি মে দুহে টিন কে ফুজ ইত্যাদি বাক্য চে ইস্কা পাটচালা হাই কি বীৰবল বহুত চতুৰ্থহে এনেকৈ বাইখিনি লিখিলে হৈ যাব তাৰপিছত খ নম্বৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছতো যে প্ৰস্তুত কাহিনীকে জৰিয়ে কাহিনীকাৰ কনচা সন্দেশ দেনা ছাঁতে হে ইয়াৰটোতো লিখিবলৈ বুজায় এনেকৈ যে প্ৰস্তুত কাহিনীকে জৰিয়ে কাহিনীকাৰ য় ছন্দেহ দেনা ছাঁতে হে কি কিছিভি ইঞ্চানক পৰেচান নেহি কৰনা চাহিয়ে এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত কনমৰ প্ৰশ্নটো কৈছে ইয়াৰ পিছতো যে প্ৰস্তুত কাহিনী কা এক উপযুক্ত শীৰ্ষক দ ইয়াৰ উত্তৰটো লিখিব লাগিব যে এনেকৈ যে চতুৰ বীৰবল প্ৰস্তুত কাহিনী কা শীৰ্ষ খায় এনেকৈ বা এইখিনি লিখিলে হৈ যাব তাৰপিছত প্ৰশ্নখিনি কৈছে যিয়াৰ পিছৰ পাঁচ নম্বৰখিনি যে বাক্য বনাওঁ প্ৰথম আমাৰ দি আছে যে চোলানা তাৰপিছত দি আছে যে অচম যঁচ তাৰপিছত গোৱাৰ মচল মচল কৰ তাৰপিছত মঞ্জিল তাৰপিছত দাপ পেচ দি আছে ইয়াৰ প্ৰথমটো আমি এনেকৈ লিখিম যে চুলঝানাটো এনেকৈ সজাই লিখিম যে কিষাণ আপচ কি চৰ্থা চুলঝানা ছাঁতে থে এনেকৈ লিখিলে হৈ যাব তাৰপিছতো দি আছে যে আমাৰ অচম যছ এইটো আমি এনেকৈ সজাই লিখিম যে য'ব লাৰ্কে নে পেচা ন লেকৰ কোচ মাক নে লগে ত দৰ্ণ কিষাণ অচমজ মে পৰ গয়ে এনেকৈ লিখিলে হৈ যাব তাৰপিছতো দি আছে আমাৰ গোৱাৰ এইটো লিখিম যে এনেকৈ যে লাৰ্কে নে ছচা ইয় কিষাণ গোৱাৰ হে এনেকৈ লিখিলে হৈ যাব তাৰপিছতো দি আছে আমাৰ মচল এইটো আমি এনেকৈ হৈছে লিখিম যে মচল কৰ মচল মচল কৰ চোলনা ঠিক নেহি হাই এনেকৈ লিখিম তাৰপিছতো দি আছে আমাৰ ইয়াৰ পিছতো মঞ্জিল ইটো লিখিম আমি এনেকৈ যে নিষ্ঠা অৰ লগে লক আপনে মজিলক পঢ় চকটে হে এনেকৈ লিখিলে হৈ যাব তাৰপিছত দি আছে আমাৰ শেষৰটো যে ডাপ পেচ ইটো লিখিম যে এনেকৈ কিচান দাপ পেচ নেহি জানে থে এনেকৈ বা এইখিনি লিখিলে হৈ যাব আজিলৈ ইমানেই আৰু ভিডিঅ'টো যিমান পাৰে আপোনাৰ বন্ধুবৰ্গ বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সিহঁতৰ অলপ হ'লেও এইটো ভিডিঅ'ৰ দ্বাৰা সহায় হয় ধন্যবাদ